limitations of the first law of thermodynamics. ইয়াত আমি পঢ়িব লাগিব the concept of spontaneity. So let us take one example. Hot coffee in a cup. এটা কাপ লোৱা হৈছে তাত hot coffee লৈ লৈছে. After some time it cools on its own to the temperature of its surrounding. তো আমি চাহ বা কফি যদি এনেকৈ কাপ এটা ৰাখো কিছু সময়ৰ পিছত কি হৈ যায় নিজে নিজে ই ঠাণ্ডা হৈ যায় ঠাণ্ডা হৈ পিনি একেবাৰে ফ্ৰিজত থোৱা নিচিনা ঠাণ্ডা হৈ নাযায় নৰ্মেল ৰুম টেম্পাৰেচাৰৰ যোনটো টেম্পাৰেচাৰ হয় তাৰ লগত সমান হৈ যায় তো গৰম কফি যোনখিনি হয় বেছি টেম্পাৰেচাৰ থাকিব ধৰি লোৱা 90 ডিগ্ৰী সেলসিয়াছ তাৰ পৰা অটোমেটিক্যালি কমি কমি আমাৰ ৰুম টেম্পাৰেচাৰ যোনটো এবাউট ধৰি লৈছো না 25 ডিগ্ৰী সেলসিয়াছ তো তাত আহি ৰৈ যাব so it cools on its own তো নিজে নিজে ঠাণ্ডা হৈ যাব না তো কোনো আমি এক্সটার্নাল প্ৰেসাৰ ফোর্স এপ্লাই কৰা নাই নিজে নিজে ঠাণ্ডা হৈ গৈছে তো কি হ'ল ইয়াত কফি যোনটো আমি সিস্টেম হিচাপে লৈছিলো এই কাপটোৰ ভিতৰত থকাটোক আমি সিস্টেম লৈছিলো লুজেস হিট লস কৰি দিলে সাৰাউন্ডিংছ খিনি কি কৰিলে গেইনছ হিট তো হিটটো এই সিস্টেমৰ পৰা বাহিৰলৈ ওলাই গ'ল সিস্টেম লুজেস হিট সাৰাউন্ডিং গেইনছ দা হিট হেন্স ফাৰ্স্ট ল ইজ স্যাটিসফাইড আৰু ফাৰ্স্ট ল মতে এটো স্যাটিসফাই হৈ আছে কিন্তু এটা কথা এটা হল আৰু এটা एग्जांपल আমি লৈ ল'ব লাগিব এগেইন লেট কোল্ড কফি ইন এ কাপ এতিয়া কি কৈছো আমি কাপ এটা ঠাণ্ডা কফি লৈছো ক্যান ইট বিকাম হট অন ইটস ওন নিজে নিজে গৰম হ'ব নেকি নহয় নিজে নিজে কেতিয়াও ঠাণ্ডা চাহখিনি গৰম হৈ না যায় ইফ কোল্ড কফি বিকামস হট then the coffee system gains heat and the surrounding loses heat here also the first law is satisfied এতিয়া কি কৈছিল আমি যদি এটা কাপ লওঁ আগৰ দৰে এটা কাপ যদি লওঁ এতিয়া এখিনি যদি কোল্ড আছিল তো কোল্ড হলে কি হ'ব বাহিৰৰ সাৰাউন্ডিং টু তাৰ কম্পেৰিজনত হট আছিল তো ভিতৰলে মানে সিস্টেমলে হিট ফ্লো হ'ব সো সিস্টেমে গেইন হিট কৰিব আৰু সাৰাউন্ডিং এ লস হিট কৰিব আগতে কি হৈছিল সিস্টেমে লস হিট কৰিছিল আৰু সাৰাউন্ডিং এ গেইন হিট কৰিছিল সো এটা যদি লস কৰে আনটোৱে গেইন কৰিব লাগিব হেতু যদি স্যাটিসফাই হয় আমি কওঁ যে ফাৰ্স্ট ল টু স্যাটিসফাই হৈছে সো এই দুইটা एग्जांपलতে ফাৰ্স্ট ল স্যাটিসফাই হৈ আছে তো সিস্টেম লুজেস হিট সাৰাউন্ডিং গেইনছ হিট হেতু কাৰণে ফাৰ্স্ট ল স্যাটিসফাই ইয়াত কি হ'ল সিস্টেম গেইনছ হিট সাৰাউন্ডিং লুজেস হিট এটা লস কৰিছে এটা গেইন কৰিছে তেতিয়া হলেও ফাৰ্স্ট ল টু স্যাটিসফাই হ'ব কিন্তু ইয়াত কথাটো হ'ল যে নিজে নিজে এটো গৰম নহয় তো কৈছে যে যদি গৰম হোৱা হলে তেতিয়া হলেও মানে ফাৰ্স্ট ল টু স্যাটিসফাই হ'ল হেতেন এটোটো হয়ে বাৰু এটো হয়ে বাট কৈছে যে যদি ঠাণ্ডা কফিটো নিজে নিজে গৰম হলহেতেন তেতিয়াও ফাৰ্স্ট ল টু স্যাটিসফাই হলহেতেন এতিয়া কোনোবা এটা প্ৰসেস নিজে নিজে হ'ব কোনোবা এটা প্ৰসেস নহয় সো কি বুজাইছে ইয়াৰ পৰা কনক্লুজনটো এটো বুজাইছে যে ইন both the cases মানে এটো এটা কেস আৰু এটো এটা কেস দুইটা কি বুজাইছে ফাৰ্স্ট ল ইজ স্যাটিসফাইড hot coffee cools on its own naturally but cold coffee cannot become hot on its own the direction which will occur naturally cannot be predicted by first law so first law দুইটাতে স্যাটিসফাই হৈ আছে কিন্তু কেস 1 টো হ'ব নে কেস 2 হ'ব হেতু ফাৰ্স্ট ল এ নকলে this is the limitation of the first law so first law হেতু এটা শর্টকামিং হয় যে কেস 1 টো হ'ব নে কেস 2 টো হ'ব হেতু ফাৰ্স্ট ল এ নকলে তো তাৰ কাৰণে আমি বেলেগ এটা কনসেপ্ট শিকিব লাগিব স্পন্টেনিটি মানে কি কৈছে নিজে নিজে হোৱাটোকে স্পন্টেনিয়াস বুলি কয় সো ফাৰ্স্ট ল এ অকল মানে বুজায় যে হিট লস কৰিলে এটা হিট গেইন কৰিব কিন্তু কোনে হিট লস কৰিব কোনে হিট গেইন কৰিব হেতু নুবুজালে ফাৰ্স্ট ল এ সো এতিয়া বুজাইছে যে হট কফি বিকামস কুল ন্যাচাৰালি দিস ইজ স্পন্টেনিয়াস প্ৰসেস তো গৰম কফি নিজে নিজে ঠাণ্ডা হৈ যায় হেতুক আমি স্পন্টেনিয়াস বুলি কওঁ occur on its own তো নিজে নিজে হৈছে উইদাউট এক্সটাৰ্নাল ওয়ার্ক ডান অন ইট বাহিৰৰ পৰা কোনো ধৰণৰ এক্সটাৰ্নাল ওয়ার্ক তাক প্ৰভাইড কৰিবলগীয়া হোৱা নাই কোল্ড কফি বিকামস হট অনলি অন হিটিং কৰিলেহে ঠাণ্ডা কফিটো গৰম হ'ব হেতুটো নিজে নিজে হোৱা নাই আমি বাহিৰৰ পৰা এক্সট্ৰাকে হিটিং কৰিবলগীয়া হৈছে তাৰ মানে এক্সটাৰ্নাল এজেন্সি এটা দৰকাৰ আছে আমাক দিস ইজ নন স্পন্টেনিয়াস তো আমি কি বুজিলো স্পন্টেনিয়াস মানে নিজে নিজে হ'ব নন স্পন্টেনিয়াস মানে নিজে নিজে নহব বাহিৰৰ পৰা তাক হিটিং কৰিব লাগিব The spontaneous process proceeds till equilibrium is achieved. So, গৰম কফিটো ঠাণ্ডা হৈ ৰুম টেম্পাৰেচাৰত আহি ৰখি যাব। এতিয়া আমি কম যে ইকুইলিব্ৰিয়াম পাই গল। তাৰপিছত আকৌ ঠাণ্ডা হৈ একদম বৰফৰ নিচিনা ঠাণ্ডা হৈ না যায়। তো এটা টাইমত হি ৰখি যায় আৰু তেতিয়া আমি কম যে এটো ইকুইলিব্ৰিয়াম is achieved. After that it stops. After attaining thermal equilibrium with the surrounding.
সো সাৰাউণ্ডিঙৰ লগত টেম্পাৰেচাৰটো সমান হৈ গ'লে তাক আমি ক'ম যে থাৰ্মেল ইকুইলিব্ৰিয়াম পালে বুলি hot coffee becomes cool up to the room temperature on its own now it is at thermal equilibrium with the surrounding it cannot further cool আকৌ ঠাণ্ডা হ'ব নোৱাৰে cool down below the room temperature on its own তো কি কৈছে ষ্টাৰ্টিঙৰ মানে গৰম কফিটো ৰুম টেম্পাৰেচাৰলৈকে অহাটো স্পন্টেনিয়াছ হয় কিন্তু ৰুম টেম্পাৰেচাৰৰ পিছত আৰু ঠাণ্ডা হোৱাটো স্পন্টেনিয়াছ নহয় কাৰণ সেইটো নিজে নিজে আৰু ঠাণ্ডা হৈ নাযায় water flow from high to low level তো ওপৰৰ পৰা তললৈ water flow হয় it is spontaneous process potential energy decreases so water যেতিয়া তললৈ নামি আহে potential energy টো কমি যায় হেতু আমি কেনেকৈ গম পাওঁ এটা ডায়াগ্ৰামত দেখাই দিছো potential energy এটো গ্ৰাউন্ড লেভেল হয় এটো আসলে water in the situation A এটো water in the situation B তেনেকৈ water টো এটা টেংকিৰ পৰা এটা টেংকিলে ফ্লো হ'ব হয় না এতিয়া ইয়াত হাইট টু h হ'ল এটা হেতু হাইট টু h2 হ'ল এটো h1 তো যেতিয়া 1 কেছত আছিল তাৰ এনাৰ্জিটো কিমান আছিল mgh1 এতিয়া এনাৰ্জিটো কিমান হ'ব mgh2 আমি গম পালো যে mgh1 টো ডাঙৰ হয় বিকজ তাৰ হাইটটো বেছি আছে ন এই হাইটটো বেছি আছে আৰু mgh2 টো কি হ'ব সৰু হ'ব বিকজ ইয়াৰ হাইটটো কম আছে সো পটেনশিয়াল এনাৰ্জি উখত থাকতে বেছি হয় আৰু তলত থাকতে কম হয় সো যেতিয়া ওয়াটাৰ আপাৰ লেভেলৰ পৰা লোৱাৰ লেভেললৈ ফ্লো হৈ যায় পটেনশিয়াল এনাৰ্জিটো কি বুলি কৈছে ডিক্ৰিজ হৈ যায় বুজি পালা এটা নেক্সট তো ওপৰৰ পৰা তললৈ তো নিজে নিজে ফ্লো হৈছিল ন ওয়াটাৰখিনি সো when energy decreases it is spontaneous তো আমি গম পাইছো যে এনাৰ্জি এটা সিস্টেমৰ যেটা কমি যাব তেতিয়া হেতু স্পন্টেনিয়াস হ'ব কাৰণ ওয়াটাৰ হাই লেভেলৰ পৰা লো লেভেললৈ গ'ল এনাৰ্জি কমি গ'ল আৰু নিজে নিজে যেহেতু হাই লেভেলৰ পৰা লো লেভেললৈ গ'ল হেতু কাৰণ এটো স্পন্টেনিয়াস বুলি কৈছে in exothermic reactions energy is released so যোনবিলাক exothermic হয় তাত এনাৰ্জিটো ৰিলিজ হয় আমি জানোৱে so exothermic reactions বিলাক spontaneous বুলি আমি ধৰিব পাৰো so they are spontaneous so spontaneous হ'ল তাৰ পিছত exothermic হোৱাৰ কাৰণে ডেল্টা H যোনটো এনথালপি হয় হেতু নিগেটিভ হয় তাৰ মানে কি বুজাব spontaneous বুজাব so decrease in enthalpy means spontaneous but there are some exception some endothermic reactions are also spontaneous কিন্তু উল্টা কথাটো কেতিয়াবা মানে spontaneous হৈ যায় for example evaporation is endothermic evaporation কেতিয়া হ'ব water liquidৰ পৰা water gasলৈ কনভাৰ্ট হওঁতে এটো কি হয় প্ৰসেসটো আমি হিটিং কৰিলেহে হ'ব সো আমি এনাৰ্জি সাপ্লাই কৰিব লাগিব তাৰ মানে ইয়াত ডেল্টা H যোনটো এনথালপি হ'ব এটো পজিটিভ হ'ব লাগিব বাট দিস ইজ স্পন্টেনিয়াস তো এট কি ডিফাৰেন্স কি বুজাব খুজিছে এটো চোৱা ডেল্টা H নেগেটিভ হলে স্পন্টেনিয়াস বুলি কৈছিলে কিন্তু আমি ইয়াত পালো যে ডেল্টা H পজিটিভ হলে স্পন্টেনিয়াস হৈছে কিছুমান এক্সাম্পল সো এটা আমি কাৰটো মানিব লাগিব একদম এনেকা আছে নেকি যে ডাইৰেক্টলি এটা ভ্যালুতে মানে গুটেখিনি কাৰণে হেতু পসিবল হয় গুটেখিনি কাৰণে একসেপ্টেবল হয় হেতু হোৱা নাই মানে কেতিয়াবা ডেল্টা H স্পন্টেনিয়াস হৈছে পজিটিভ নেগেটিভ টু কেতিয়াবা পজিটিভ হলো স্পন্টেনিয়াস হৈছে সো এক্সোথার্মিক স্পন্টেনিয়াস হয় ডেল্টা H নেগেটিভ এন্ডোথার্মিক নন স্পন্টেনিয়াস হ'ব ডেল্টা H টু পজিটিভ তো এই কাৰণে কথাটো হল যে যোনটো আমি ডেল্টা H লৈছিলো সো উই ক্যানট ফুললি ডিপেন্ড অন দ্যাট আমি ডেল্টা H ওপৰত ফুললি ডিপেন্ড কৰিব নোৱাৰো টু ডিটাৰমাইন স্পন্টেনিটি সো স্পন্টেনিয়াস হৈছে নে নাই হোৱা হেতু চাবলৈ হলে অনলি ডেল্টা H ৰ কথা কলেই নহব সো সাম আদাৰ ফ্যাক্টৰস নিড টু বি কনসিডাৰ্ড কিছুমান বেলেগ ফ্যাক্টৰ আমাক লাগিব সেই ফ্যাক্টৰটো হৈছে ৰেন্ডমনেস অৰ ডিসঅৰ্ডাৰ আমি তাক নাম দিব লাগিব এন্ট্ৰপি বুলি এনথালপি পিছতে নতুন টাৰ্ম আহিব এন্ট্ৰপি সো এনথালপি স্পন্টেনিটি ডিটাৰমাইন কৰিব নোৱাৰিলে সো বেলেগ এটা টাৰ্ম লাগিব আমাক আমি হেতু ৰেন্ডমনেস বুলি পঢ়িম বা ডিসঅৰ্ডাৰ বুলি পঢ়িম তো হেতু কি হয় আমি চাও